नमस्कार गार्डेनिंग कैफे चेनेल दियर आन एटी भिडिओ ले आपनालोक सकलोके स्वागतम जनाइछो आशा करू आपनालोके मरम आरो आशीर्वाद दिबो जेतु मय ए चेनेल टु नतुनके खुलिछो सो आपनालोकले अनुरोध जाते ए चेनेल टु आपनालोके लाइक शेयर आरो सब्सक्राइब कर दिए बोलक तेंते पलम नकरी आमी आजिर भिडिओ टु साउ आज आम कथा पातीम एजोपा फुलर विषय जार नाम से वेरीगेटेड एलामांडा वाइन और इनटा भेराइटीज थे एटा सापोर जुपुहा आरो आनजोपा हैछे उखो आरो एजोपा हैछे वाइन वेराइटी जुन्तु निकि बगाय जाय किबा सापोर्ट पाले आरो एइ फुलजोपाक बेलेक बेलेक ठाइत बेलेक बेलेक नामेओ जाना जाय किसुमान ठाइ दियाक मेन्डेविला बुलिओ कय येलो मेन्डेविला रेड मेन्डेविला आरो किसुमान जायगा दियाक डिप्लोडिनिया बुलिओ जाना जाय আপোনালোকে যদি বিচাৰে গোটেই বছৰজুৰি ফুলি থকা ফুলগছ লাগে তেন্তে এই ফুলজোপা আপোনালোকৰ কাৰণে বহুত ভাল কাৰণ এই গোটেই বছৰজুৰি ফুলি থাকে গৰমৰ দিনত ই বেছিকৈ ফুল ফুলে বহুত বেছি পৰিমাণে ফুল ফুলে আৰু ঠাণ্ডাৰ দিনত অলপ ইয়াৰ ফুলটো কমি যায় আজি আমি কথা পাতিম ইয়াৰ কেয়াৰ কেনেকৈ ল'ব পাৰোঁ আৰু ইয়াক কেনেকুৱা ধৰণৰ মাটিত ৰুলে ইয়াৰ গ্ৰোথ ভাল হয় আৰু এইজোপা ফুলত কি সাৰ দিলে বেছিকৈ ফুল ফুলে আৰু ইয়াক কেনেদৰে প্ৰপাগেশ্যন কৰিব পাৰোঁ লগতে ইয়াত যদি কিবা পোক লাগে বা ফাংগাছ লাগে আমি কেনেদৰে ইয়াৰ কেয়াৰ ল'ব পাৰোঁ প্ৰথমে জানো আহক এই ফুলজোপাৰ কাৰণে আমি কেনেধৰণৰ টাব আৰু মাটি ব্যৱহাৰ কৰিব পাৰোঁ ইয়াৰ কাৰণে আমি অলপ ডাঙৰ টাব 8 ইঞ্চিৰ টাব ব্যৱহাৰ কৰিব পাৰোঁ মাটিৰ টাব হওক বা প্লাষ্টিকৰ টাব আমি দুটাটো লগাব পাৰোঁ আৰু ইয়াৰ কাৰণে আমি 60% নৰ্মেল গাৰ্ডেন সয়েল মানে আমাৰ ওচৰ যোনটো মাটি থাকে আৰু 40% গোবৰ সাৰ বা বেলেগ ভাৰ্মি কম্পোষ্ট আৰু 20% বালি মাটি আমি ব্যৱহাৰ কৰিব পাৰোঁ আমাৰ যোনটো মাটি নৰ্মেল গাৰ্ডেন সয়েলটো থাকে ই পানীটো ধৰি ৰখাত বহুত সহায় কৰে আৰু ই মানে পানীৰ যোগান ধৰি থাকে ধুনীয়াকৈ 2-3 দিনলৈ পানী নিদিলেও হৈ যায় আৰু সাৰে ইয়াৰ গ্ৰোথত বহুত সহায় কৰে যোনটো গোবৰ সাৰ হওক বা ভাৰ্মি কম্পোষ্ট হওক এতিয়া কথা পাতোঁ হওক ইয়াক কি ফাৰ্টিলাইজাৰ দিলে ইয়াৰ ফুলবোৰ বেছিকৈ ফুলিব আৰু লহপহকৈ বাঢ়িব তাৰ কাৰণে আমি ভাৰ্মি কম্পোষ্ট দিব পাৰোঁ 3-4 চামুচকৈ 15 দিনৰ মূৰে মূৰে গছৰ গুৰিত আমি দি দিম আৰু NPKও দিব পাৰোঁ NPK আমি পানীৰ লগত মিক্স কৰি 15-20 দিনৰ মূৰত গছৰ গুৰিত আমি দি থাকিব পাৰোঁ আৰু লগতে আমি অৰ্গেনিক সাৰ যিকোনো অৰ্গেনিক সাৰ কলৰ বাকলি চব্জিৰ বাকলি আদি আমি ঘৰতে মিক্স কৰি যোনটো কম্পোষ্ট বনাওঁ আমি সেইটোও ব্যৱহাৰ কৰিব পাৰোঁ আৰু এই ফুলটো ৰদত থলে বেছিকৈ ফুল ফুলে ইয়াক ৰদৰ খুব প্ৰয়োজন সেয়েহে আমি ইয়াক ৰদ পৰা ঠাইত ৰাখি দিলে ইয়াৰ ফুলবোৰ বেছিকৈ ফুলিব আৰু যিহেতু ই ৰদ ভাল পায় সেয়েহে ইয়াৰ মাটিটো সোনকালে শুকাই যায় সেয়ে দুই দিনৰ মূৰে মূৰে ইয়াক পানী দি থাকিলে ইয়াৰ ফুলবোৰ বেছিকৈ ফুলিব এতিয়া কথা পাতোঁ ইয়াৰ প্ৰপাগেশ্যন আমি কেনেদৰে কৰিব পাৰোঁ ইয়াক আমি কিহৰ পৰা গজাব পাৰোঁ ইয়াক আমি গজাবলৈ একেবাৰে সহজ ইয়াৰ ডাল এটা আমি গাঁঠি থকা ডাল এটা কাটি ধুনীয়াকৈ আমি পচাই লৈ মেলি ৰুব পাৰোঁ আৰু এটা পদ্ধতি আছে সেইটোক এয়াৰ লেয়াৰিং টেকনিক বুলি কোৱা হয় এয়াৰ লেয়াৰিং পদ্ধতি য'ত নেকি গাঁঠিত অকণমান কাটি লৈ তাতে আমি ককোপিট অকণমান লৈ পলিথিনত বান্ধি দি সেইটো এমাহলৈ সেনেকৈ থৈ দিম আৰু এমাহৰ পিছত আমি দেখা পাম তাতে ৰুট আহিব ষ্টাৰ্ট কৰিছে শিপা ওলাই যায় তেতিয়া আমি তাৰ পৰা গছৰ পৰা কাটি আমি সেইটো টাবত লগাব পাৰোঁ এতিয়া আমি জানো হওক এই ফুলজোপাত যদি ফাংগাছ বা সেনেকুৱা ধৰণৰ কিবা বেমাৰ লাগে বা ফুলজোপা মৰহিবলৈ আৰম্ভ কৰে তেন্তে আমি কি কৰা উচিত এনেই এই ফুলজোপাত বিশেষ এনেকুৱা ধৰণৰ আজিলৈকে মই দেখি পোৱা নাই কিবা ফাংগাছ বা সেনেকুৱা লগা কিন্তু যদি লাগে তেন্তে আপোনালোকে নিম অইল ব্যৱহাৰ কৰিব পাৰে এটোপাল নিম অইল 1 লিটাৰ পানীত দি ইয়াতে 15-20 দিনৰ মূৰে মূৰে ছটিয়াই দিব পাৰে আৰু লগতে এই ফুলজোপা যদি মৰহিবলৈ ষ্টাৰ্ট কৰে তেন্তে লগে লগে আপোনালোকে বেলেগ এটা টাবলৈ ইয়াক নিব ইয়াৰ মাটি চেঞ্জ কৰিব আৰু
পানী দি মেলি অলপ ছাঁত থৈ দিব। তাৰপিছত কেইদিনমান পিছত যেতিয়া ফুলজোপা ভালছে গজিবলৈ ষ্টাৰ্ট কৰিব, মানে বাঢ়িবলৈ ষ্টাৰ্ট কৰিবগৈ, তেতিয়া আপোনালোকে ইয়াক ৰ'দত উলিয়াই দিব। চাব কিছুদিনৰ পিছতে ফুলজোপা আকৌ ধুনীয়াকৈ গজি উঠিছে। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে, আপোনালোকক মই ইনফৰ্মেশ্যনখিনি দিব পাৰিলোঁ। আৰু কাৰ কাৰ ঘৰত এই ফুলজোপা আছে প্লিজ কমেণ্ট কৰি জনাব, লগতে জনাব মই কোনজোপা ফুলৰ বিষয়ে নেক্সট ভিডিঅ'ত আহিম। আৰু আপোনালোকলৈ অনুৰোধ যে মই চেনেলটো যিহেতু নতুনকৈ ষ্টাৰ্ট কৰিছোঁ, সেইকাৰণে আপোনালোক সকলোৱে ছাপৰ্ট কৰক, লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব, শ্বেয়াৰ কৰি দিব যিমান পাৰে। তেন্তে লগ পাম নেক্সট ভিডিঅ'ত, আজিলৈ আহোঁ।